নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোক সকলোকে স্বাগতম জনাইছো আজিৰ নিউজলৈ। বন্ধু বান্ধৱীসকল, আৰম্ভ কৰিবলৈ লৈছো আজিৰ নিউজ। প্ৰথমটো নিউজ ওলাই আহিছে বন্ধু বান্ধৱীসকল কেৰেলাৰ ফালৰ পৰা। বন্ধু বান্ধৱীসকল, কেৰেলা বৰ্তমান বানাক্ৰান্ত অৱস্থাত আৰু তেওঁলোকৰ বহুতো লোকৰ ঘৰ বাৰী ধ্বংস হৈছে, বহুতো লোকৰ সা সম্পত্তি নষ্ট হৈছে আৰু বহুতো লোক বেঘৰ হৈছে আৰু বহুতো লোকৰ পৰিয়ালৰ কিছু হানি হৈছে। বন্ধু বান্ধৱীসকল, কেৰেলাৰ সহায়ৰ বাবে বহুতো লোকে সহায়ৰ হাত আগবঢ়াইছে বা বহুতো ধৰণৰ অনলাইন আৰু ৱেবছাইটেও যথেষ্ট কাম কৰিছে। গতিকে বন্ধু বান্ধৱীসকল, আপোনালোকে যদি বিচাৰে যে কেৰেলাৰ এই বানাক্ৰান্ত লোকসকলৰ বাবে কিছু সাহাৰ্য আগবঢ়াব, তেন্তে মই ডেছক্ৰিপশ্যনত এটা লিংক দি থৈছোঁ, যিটো লিংকত গৈ আপোনালোকে কিছু সাহাৰ্য আগবঢ়াব পাৰে। বা বন্ধু বান্ধৱীসকল, এটা এপছ যিটো নাম হৈছে ভিগো ভিডিঅ' এপছ, যিটো ভিডিঅ'ৰ নেকি অফিচিয়েল যিটো পেজৰ ভিডিঅ', সেই ভিডিঅ'টো যদি আপোনালোকে কাৰোবাৰ এজনলৈ শ্বেয়াৰ কৰে, তেন্তে প্ৰতি শ্বেয়াৰত আপোনালোকে এটকাকৈ পাব। গতিকে বন্ধু বান্ধৱীসকল, ভাবি লওক যে আপোনাৰ হোৱাটছআপত হয়তো 100 আপোনাৰ কণ্টেক্ট লিষ্ট আছে বা আপোনাৰ 100 মানুহৰ হোৱাটছআপ আছে। গতিকে আপোনালোকে যদি সেই 100 মানুহলৈ সেই একেটা ভিডিঅ'কে 100 শ্বেয়াৰ কৰে, বন্ধু বান্ধৱীসকল ভাবক যে আপোনাৰ পৰা 100 গ'লেও যথেষ্ট পৰিমাণৰ সহায় হ'ব কেৰেলাৰ ফালৰলৈ। বন্ধু বান্ধৱীসকল, আৰম্ভ কৰিবলৈ লৈছো আজিৰ নিউজটো। প্ৰথমটো নিউজ হৈছে কেৰেলাৰ ফালৰ পৰা। বন্ধু বান্ধৱীসকল, বৰষুণৰ প্ৰকোপ কমিলে যদিও বন্ধু বান্ধৱীসকল কেৰেলাৰ বৰ্তমানলৈকে 134 দলং আৰু 16,000 কিলোমিটাৰ পথৰ দুৰ্গতি ঘটিছে, পথৰ নাশ হৈছে। আৰু বন্ধু বান্ধৱীসকল, অসম চৰকাৰৰ ফালৰ পৰা কেৰেলালৈ প্ৰায় 3 কোটি টকাৰ সাহাৰ্য আগবঢ়াইছে। এয়া আমাৰ অসমৰ ফালৰ পৰা এটা সহায়ৰ হাত আগবঢ়াইছে। গতিকে আপোনালোকৰ সহায়ৰ হাত আগবঢ়াব পাৰে কেৰেলাৰ ফালৰলৈ। বন্ধু বান্ধৱীসকল, নেক্সট বাতৰিটো ওলাই আহিছে আমাৰ অসমবাসীৰ বাবে যে বন্ধু বান্ধৱীসকল, কেৰেলাৰ এনে এটা পৰিস্থিতি হৈ থকাৰ অৱস্থাতে বন্ধু বান্ধৱীসকল অসমৰ ৰঙা নদীৰ ওপৰত পুনৰ দুটাকৈ বান্ধ বান্ধিবলৈ ওলাইছে আমাৰ অসম চৰকাৰে। গতিকে বন্ধু বান্ধৱীসকল, কেৰেলাৰ যি নেকি পৰিস্থিতি হৈ আছে বানৰ ফলত বা বৰষুণৰ ফলত, গতিকে আমাৰ অসমখন, বিশেষকৈ আমাৰ লখিমপুৰৰ ধেমাজি জিলাখন যে কিছু 2-3 বছৰৰ পাছত সেই একেই অৱস্থা নহ'ব তাৰো কোনো মানা নাই। বন্ধু বান্ধৱীসকল, আপোনালোক যদি ধেমাজি জিলা আৰু লখিমপুৰ জিলাৰ মানুহ হয় মোক তেনে তলত কমেণ্ট কৰি জনাব। আৰু আপোনালোকৰো সেই একেই অৱস্থা হ'ব যিসকল নেকি কেৰেলাত বৰ্তমান তেওঁলোকৰ অৱস্থা হৈ আছে। গতিকে বন্ধু বান্ধৱীসকল, অপেক্ষা মাথোঁ মাজত কেইবাটামান দিন আৰু তাৰপিছত আমাৰ লখিমপুৰ তথা আমাৰ ধেমাজি জিলাও তেনে অৱস্থাতে পৰিণতি হ'বগৈ। বন্ধু বান্ধৱীসকল, নেক্সট বাতৰিটো ওলাই আহিছে নাগৰিকত্ব পঞ্জীয়নৰ ক্ষেত্ৰত। বন্ধু বান্ধৱীসকল, NRCৰ ওলাই যোৱাৰ পাছত বিজেপি কিছু লোকে তেওঁলোকে মন্তব্য প্ৰকাশ কৰিছে যে যিসকল লোকৰ নেকি শৰণাৰ্থী তেওঁলোককো NRCৰ নাগৰিকত্ব পঞ্জীয়নত তেওঁলোকক পঞ্জীয়নভুক্ত কৰা হ'ব বা তেওঁলোককো সন্মান জনোৱা হ'ব। গতিকে বন্ধু বান্ধৱীসকল, NRCখন কিমান দূৰ সঠিকৰূপে কাৰ্য কৰিছে হয়তো আপোনালোকে গম পাই গৈছে। গতিকে ইয়াৰ বিষয়ত মই আৰু বেছিকৈ বহলাই নকওঁ। বন্ধু বান্ধৱীসকল, নেক্সট বাতৰিটো ওলাইছে উচ্চতৰ মাধ্যমিক শিক্ষাৰ ক্ষেত্ৰত। বন্ধু বান্ধৱীসকল, উচ্চতৰ মাধ্যমিক শিক্ষাৰ ক্ষেত্ৰত কৈছিলে যে বিনামূলীয়াকৈ পাঠ্যপুথি প্ৰদান কৰিব আৰু লগতে বিনামূলীয়াকৈ তেওঁলোকে এইবাৰ ছাত্ৰ ছাত্ৰীসকলক নামভৰ্তিকৰণৰ বিনামূলীয়া কৰিব। কিন্তু বন্ধু বান্ধৱীসকল, চৰকাৰৰ যি ফোপোলা স্বৰূপ সেয়া ওলাই পৰিছে আৰু যিসকল উচ্চতৰ মাধ্যমিকৰ ছাত্ৰ ছাত্ৰীক পাঠ্যপুথি দিম বুলি তেওঁলোকে আশ্বাস জনাইছিলে, তেনেক্ষেত্ৰত তেওঁলোকে বিফল হৈছে, যাৰ ফলত নেকি আছুৱে ছাত্ৰ সন্থাই এইবাৰ তেওঁলোকে আন্দোলন কৰিছে যে তেওঁলোকে যদিহে আমাৰ অসম চৰকাৰে তেওঁলোকে যি প্ৰতিশ্ৰুতি দিছিলে যে উচ্চতৰ মাধ্যমিকৰ ছাত্ৰ ছাত্ৰীসকলক পাঠ্যপুথি প্ৰদান কৰিব বিনামূলীয়াকৈ, যদি তেওঁলোকে এই কাৰ্যটো তেওঁলোকে সম্পূৰ্ণ নকৰে তেন্তে ইয়াৰ ওপৰত যথেষ্ট কঠোৰ ব্যৱস্থাপনা ল'ব বুলি আছুৰ ফালৰ পৰা মন্তব্য প্ৰকাশ কৰিছে। বন্ধু বান্ধৱীসকল, লাষ্ট যিটো নিউজ হৈছে সেইটো অতি দুখ লগা নিউজ। বন্ধু বান্ধৱীসকল, আমাৰ অসমত আহিবলগীয়া কেইবাদিন বা যোৱা বিগত কেইবা দিন ধৰি বলৎকাৰৰ কাৰ্য বেছিকৈ হ'বলৈ ধৰিছে। বন্ধু বান্ধৱীসকল, আমাৰ ওচৰ চুবুৰীয়া গাঁও বুলি ক'ব লাগিব, মই থকাৰ পৰা খুব বেছি আপোনাৰ হ'লে 40-50 কিলোমিটাৰ আঁতৰৰ কথা। বন্ধু বান্ধৱীসকল, মই থাকোঁ লালুকত আৰু নাৰায়ণপুৰৰ ঘটনা, নাৰায়ণপুৰৰ বন্ধু বান্ধৱীসকল উদ্ধাৰ হৈছে 7 বছৰীয়া এজনী ছাত্ৰীৰ মৃতদেহ।
অনুরাগল নারায়ণপুর উদ্ধার হয়েছে সাত বছরীয়া এজনী ছাত্রীর মৃতদেহ আর যিজনী ছাত্রীক নেকি বলৎকার করে মারি থা হয়েছে। মনোনিবেশকল অলপমান তো বয়সের প্রতি আপনাদের রেহেপ করব। মনোনিবেশকল হয়তো আপনার ছালীর সমান বা আপনার পরিয়ালের কোনোবা ভন্টির সমান হব পারে। মনোনিবেশকল আহিবলগিয়া কিছু দিনের পিছত হয়তো আমার মানুষে চিন্তা করব যে মানে ছালী জন্ম দিম নে নিদিম যদি এনে ধরনের হয়ে থাকে। মনোনিবেশকল যখন নাকি বলৎকার করে একচুয়ালি উপর কঠোর শাস্তি দিয়া উচিত বা মূর হিসাব মতে ফাঁসি দিয়াটোই অতি উত্তম কাম হব বলে মানে ভাবো। গতি বনবিভাগকাল আজির নিউজত ইমানেই। কেরালার বিষয়ে যদি নিউজ ওলাই আছে সকল মানুষকে হতাশ করেছে আর বহুত লোক ইয়ার উপর বহুত লোকের ভাগি পড়েছে। গতি বনবিভাগকাল আপনাদের যদি কেরালাবাসী কিছু সাহায্য আগবাব বিচাৰে মূর ডেসক্রিপশনত লিঙ্ক আছে, আপনাদের লিঙ্কত গিয়ে সাহায্য দিব পারে। বা আপনাদের যদি ইমানটো করবলে বেয়া পায় তেনে আপনার বন্ধু বান্ধবী সকল আপনাদের প্লে স্টোরলে যাও, ভিগো ভিডিও এপস ডাউনলোড করা আর তেওঁলোকৰ যেটো নেকি অফিসিয়াল পেজর যেটো নেকি ভিডিও সেই ভিডিওটো আপনাদের শেয়ার করক। প্রতিটো ভিডিও শেয়ারতে তেওঁলোকে এটকাকে যাব কেরালার ফান্ডলে। গতি বন্ধু বান্ধবী সকল এটা ভাল পদক্ষেপ, ইমানটো হয়তো আপনাদের করব পারিব কেন আপনাদের প্রত্যেক দিনাই হয়তো কালোই কি শেয়ার করে কোনো ঠিক নাই। গতি সেই ভিডিওটি শেয়ার করক আর এটকাকে দিয়ে কিছু সাহায্য প্রদান করক। গতি বন্ধুবান্ধবীকল আজিলেও ইমানে। যদি ভিডিওটি ভাল লাগিলে লাইক শেয়ার কমেন্ট করবলে নাপাহরিব আর যখন মূল পরিয়ালত নতুন করে আছে প্লিজ তোলকে এবার সাবস্ক্রাইব করব। ধন্যবাদ, জয় অসম।